গুৰেশ্বৰৰ NRDS মহাবিদ্যালয়ত নৱগত আদৰণী সভাত কণ্ঠশিল্পী মন্তমণি শইকীয়াৰ গীত পৰিৱেশন। বিটিআৰৰ তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ NRDS মহাবিদ্যালয়ত আজি 6 ছেপ্টেম্বৰত মহাবিদ্যালয়ৰ চৌহদত দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে নৱাগত আদৰণী সভা অনুষ্ঠিত হৈ যায়। প্ৰবক্তা গুলচন বসুমতাৰী আগধৰা উদ্বোধনী অনুষ্ঠানত অতিথি হিচাপে উপস্থিত থাকে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা, বিটিআৰৰ EM ৰণেন্দ্ৰ নাৰ্জাৰী, ইপিনে উক্ত অনুষ্ঠানত NRDSৰ সঞ্চালক দেৰাচাত বসুমতাৰী, অধ্যক্ষ ভূপেশ ভাগৱতীকে ধৰি আন কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। সৌভাগ্য মানিছোঁ এই বিদ্যালয়ৰ ফ্ৰেছমেন ছ'চিয়েলত উপস্থিত থাকিবলৈ পাই, আৰু সংসদতে উপস্থিত আছিল আমাৰ BTC-ৰ EM ৰণেন নাৰ্জাৰী ডাঙৰীয়া। আৰু খুব ভাল লাগিল, আমাৰ ছাত্ৰ ছাত্ৰীসকলে বৰ ধুনীয়াকৈ এই নৱাগত আধুনিক সভাখনত উপস্থিত থাকি তেওঁলোকৰ সোণালী ভৱিষ্যত ৰচনা কৰাৰ কাৰণে এই বিদ্যালয়ত যিদৰে পঢ়িছোঁ মই আশা কৰিছোঁ, শুভেচ্ছা দিছোঁ তেওঁলোকৰ এই ভৱিষ্যত সোণোৱালী হওক, ভাল মানৱ সম্পদ সৃষ্টি হওক, তাকে কামনা কৰিছোঁ। NRDS কলেজলৈ আজি প্ৰথমবাৰৰ বাবে আহিছোঁ নৱাগত আদৰণী সভা। খুব ভাল লাগিছে, ইমান সুন্দৰকৈ তেখেতলোকে উদযাপন কৰিছে আৰু নৱাগতাসকলক আদৰিছে। আৰু মোৰ জানি ভাল লাগিছে যে NRDS কলেজ বেষ্ট হৈ আছে এতিয়া, আৰু মই আশা কৰিম যে সদায় বেষ্ট হৈ থাকক। প্ৰগ্ৰেম কৰিলোঁ আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰী বা বন্ধু বান্ধৱসকলে ইমান সুন্দৰ সহযোগ, খুব ফূৰ্তি কৰিলে, খুব ভাল লাগিলে আহি। আৰু NRDS-ৰ মই আগলৈও সদায় মানে গোটেই ষ্টুডেণ্টখিনিৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ, ভগৱানে সদায় ভালে ৰাখক। ভৱিষ্যত কৰিবলৈ মোক কৃষ্ণচূড়া বুলি এটা গান এটা এলবাম কৃষ্ণচূড়া, তাৰে কেইটামান গান কৰি আছোঁ ইতিমধ্যে। আমাৰ যিহেতু শাওণ মাহ চলি আছে এতিয়া, পাছৰি ভাদ মাহ চলি আছে, ভাদ মাহত আমাৰ নামঘৰত প্ৰত্যেকটো নামঘৰত আমাৰ নাম কীৰ্তন চলে, গতিকে এই ভাদ মাহ বুলি গুৰুজনাৰ গুণানুকীৰ্তন কৰি এটি গীত কিছুদিনৰ আগত আগবঢ়াই দিছিলোঁ, লোৱা গুৰুতে শৰণ বুলি। খুব সুন্দৰকৈ আঁকোৱালি লৈছে ৰাইজে, মই যিমান পাৰিছোঁ নিজে মানে গুৰুজনাৰ ওপৰত অকণমান নিজে চেষ্টা কৰিছোঁ সুৰ কৰিবলৈ, লিখিবলৈ, আৰু মিউজিক মই নিজে কৰিছোঁ, গতিকে ৰাইজে আঁকোৱালি লৈছে, ভাল লাগিছে। আৰু এটি গীত আছে, সেইটো ৰাসত আমি মুকলি কৰি দিম, সেইটো আমাৰ কৃষ্ণৰ ৰাসলীলাৰ। গতিকে মই 12 তাৰিখে মুম্বাই গৈ আছোঁ, খুব সুন্দৰ এটা গানৰ কামত। পূজাৰ যিহেতু পূজা বতৰ আহি আছে, পূজাত ৰিলিজ কৰিম এটি গীত, তাৰ কাৰণে মুম্বাই যাম 12 তাৰিখে। আশা কৰোঁ ৰাইজক ভাল ভাল গীত সদায় উপহাৰ দি যাব পাৰোঁ, ৰাইজৰ সঁহাৰি আৰু আশীৰ্বাদ, যিহেতু ৰাইজৰ কাৰণে মই আজি যিসকলে চিনি পাইছে ৰাইজৰ মৰমৰ কাৰণে আশীৰ্বাদ, গতিকে সদায় ৰাইজৰ আশীৰ্বাদ বিচাৰোঁ। এইবেলিও আমি শিক্ষক দিৱসৰ লগত সংগতি ৰাখি আমি নৱগত আদৰণি আমাৰ অনুষ্ঠিত কৰিছিলোঁ। এই যোৱাকালি আমাৰ শিক্ষক দিৱস আছিলে, এই শিক্ষক দিৱসত আমাৰ মুখ্য অতিথি আছিলে IIT-ৰ ডক্টৰ মৃণালকান্তি দত্ত ছাৰ। তেখেতে আমাৰ ছাত্ৰ ছাত্ৰীসকলক খুব বহুমূলীয়া ভাষণেৰে উপকৃত কৰিলে, সেই চেগতে মই তেখেতক বহুত বহুত ধন্যবাদ থাকিল। তাৰ লগতে আমি আজি আমাৰ যি নৱগত আদৰণী সভা, এই নৱগত আদৰণী সভাখন আমি অনুষ্ঠিত কৰিলোঁ। এই নৱগত আদৰণী সভাত আজি আমাৰ বিশিষ্ট অতিথি আছিলে আমাৰ অসম প্ৰদেশ ভাৰতীয় জনতা পাৰ্টীৰ মাননীয় সন্মানীয় সভাপতি ভৱেশ কলিতা ছাৰ, আৰু BTC-ৰ EM শ্ৰী নৰেন্দ্ৰ নাৰ্জাৰী ছাৰ। তেখেতৰ উপস্থিত আমাৰ দৰ্শক তথা আমাৰ এই গোটেই ছাত্ৰ ছাত্ৰীসকলে খুব আপ্লুত হ'ল আৰু খুব তেখেতসকলে ধন্যবাদসূচক মন্তব্য কৰিলে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলক ৱেলকাম কৰিলে। এই যে মহাবিদ্যালয়খনে আগন্তুক দিনত আৰু যাতে অধিক ফলাফল ভাল কৰিব পাৰে, তেখেতসকলে তাৰ কাৰণে আমাক শুভেচ্ছা বিনি দিলে। গতিকে এই চাগতে মই এই অঞ্চলৰ সমূহ ব্যক্তি তথা সাংবাদিক বন্ধুসকলক, আমাৰ ছাত্ৰ ছাত্ৰীসকলক, আমাৰ শিক্ষকবৃন্দ তথা আমাৰ মহাবিদ্যালয়ৰ সঞ্চালক ডাঙৰীয়া ছাৰক মই এই চাগতে কৃতজ্ঞতা জ্ঞাপন কৰিম, যাতে অনাগত দিনত আমাৰ মহাবিদ্যালয়খনে ইয়াতকৈ অধিক ফলাফল কৰিব পাৰে, আগুৱাই যাব পাৰে, তাৰে ওচৰত কামনা কৰি মই ভগৱানৰ ওচৰত কামনা কৰিছোঁ আৰু ভৱিষ্যতত যাতে ইয়াতকৈ ভাল ফলাফল কৰিব পাৰে আৰু ইয়াত যাতে আমাৰ ভাল প্ৰদৰ্শন কৰি আমাৰ